এইবার রাজ্যর একাংশ গরু ব্যবসায়ী নামিছে জালনোটর ব্যবসায়ত। কোকরাঝাড় জেলার একাংশ গরু ব্যবসায়ীয়ে আরম্ভ করেছে এই ভয়ঙ্কর ব্যবসায়। কোকরাঝাড় জেলার জলডোবাত সংঘটিত হয়েছে এই ঘটনা। প্রফুল্ল রায় নামৰ দৰিদ্ৰ কৃষকগৰাকীয়ে 13,000 টকাৰ বিনিময়ত নিজৰ ক্ষীৰতি গাই বিক্ৰী কৰিছিল আমিৰ হামজা, শামসুল আলী আৰু আফাজউদ্দিন নামৰ ব্যক্তিকেইগৰাকী। গৰুজনীৰ মূল্য হিচাপে গৰু ব্যৱসায়ী কেইজনে প্ৰফুল্ল ৰায়ক দিয়ে 13,000 টকাৰ 500 টকীয়া নোট। দৰিদ্ৰ কৃষক প্ৰফুল্ল ৰায়ে সেই টকা বেংকলৈ নিওঁতেই ওলাই পৰে উৰহি গছৰ ওৰ। বেংক কর্তৃপক্ষই কলে সেয়া ভেজাল টকা। এই কথাত হতভম্ব হৈ পৰে প্ৰফুল্ল ৰায়। এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্র জলডোবাতে। আমাৰ গাঁৱৰ বা ইমান দিনে যেনেকুৱা গৰু বিক্ৰী কৰা হ'ল বা আনা নিয়া হ'ল বা যেনে ব্যৱসা চলিল, এতিয়া যেনেবা ইহঁতে আৰম্ভ কৰিছে 2 নম্বৰী নোটৰ ব্যৱসা, হা তা আমাৰ গৰীব মানুহখিনিৰ কি অৱস্থা হ'ব? এনেকুৱা যদি হৈ যায় আমাৰ দুখীয়া মানুহখিনিৰ ভৱিষ্যত বেয়া হ'ব। নিউজ ডেস্ক, খবৰ লাইভ।